ব্ৰাঞ্চপুৰ জনজাতি মধ্য ইংৰাজী বিদ্যালয়ত লখিমপুৰ খণ্ড শিক্ষা আলোচনা চক্ৰ সম্পন্ন। আজি বগী নদীৰ ব্ৰাঞ্চপুৰ জনজাতি মধ্য ইংৰাজী বিদ্যালয়ত লখিমপুৰ খণ্ড শিক্ষা আলোচনা চক্ৰখনি অনুষ্ঠিত হৈ যায়। কৰকণি শংকৰদেৱ মধ্য ইংৰাজী বিদ্যালয়, এছ টি কে জনজাতি মধ্য ইংৰাজী বিদ্যালয়, ঠেকেৰাগুৰি মধ্য ইংৰাজী বিদ্যালয়, জয় কিষাণ মধ্য ইংৰাজী বিদ্যালয়, ৰূপহী বালিকা মধ্য ইংৰাজী বিদ্যালয়, কাটৰি চাপৰি মধ্য ইংৰাজী বিদ্যালয়, পদুমণি জনজাতি মধ্য ইংৰাজী বিদ্যালয়, ভীমপৰা বালিজান মধ্য ইংৰাজী বিদ্যালয় আৰু ব্ৰাঞ্চপুৰ জনজাতি মধ্য ইংৰাজী বিদ্যালয়ৰ আতিথ্যত দিনজোৰা কাৰ্যসূচীৰে আলোচনা চক্ৰখনি অনুষ্ঠিত হয়। পুৱা গছৰ পুলি ৰোপণ, পতাকা উত্তোলন, স্মৃতি তৰ্পণ, কুইজ প্ৰতিযোগিতা, আদৰ্শ পাঠদান আদি কাৰ্যসূচী ৰূপায়ণ হোৱাৰ পিছত শ্ৰেণী আৰু বিষয় অনুপাতে শিক্ষকৰ অভাৱত ছাত্ৰ ছাত্ৰীৰ ওপৰত পৰা শৈক্ষিক প্ৰভাৱ শীৰ্ষক বিষয়ত আলোচনা চক্ৰ সম্পন্ন হয়। এই বিষয়ত মুখ্য আলোচক হিচাপে উপস্থিত থাকে ডায়েট উত্তৰ লখিমপুৰৰ প্ৰবক্তা ইন্দ্ৰজিৎ গাম। দুপৰীয়া 12 বজাৰ পৰা মুকলি সভা অনুষ্ঠিত হয়। মুকলি সভাৰ সভাপতিত্ব কৰে মহম্মদ বদিৰুল ইছলামে তথা উদ্বোধন কৰে লখিমপুৰ জিলাৰ খণ্ড প্ৰাথমিক শিক্ষা বিষয়া বিনোদ মৰাঙে। বিশিষ্ট অতিথি হিচাপে থাকে সদৌ অসম মধ্য ইংৰাজী শিক্ষক সন্থাৰ উপসভাপতি দুলাল শৰ্মা, লখিমপুৰ জিলা মধ্য ইংৰাজী শিক্ষক সন্থাৰ সভাপতি ৰঞ্জিত বৰুৱা, সাধাৰণ সম্পাদক বিপুল বৰুৱাকে ধৰি বহুকেইজন বিশিষ্ট ব্যক্তি। লখিমপুৰ শিক্ষা খণ্ড নহয় জানো? লখিমপুৰ খণ্ড শিক্ষাৰ মাধ্যমিক পৰ্যায়ৰ ন আপোনালোকৰ, গতিকে আজি এখন ইয়াতে সভা হৈছে, আপোনালোকৰ কি সভা হৈছে? হয় আচ্ছা, আমাৰ এইটো লখিমপুৰ খণ্ড শিক্ষা আলোচনা চক্ৰ এবছৰত আমি দুখন সভা পাতোঁ, তাৰে আজি প্ৰথমখনৰ পৰা আমি অনুষ্ঠিত কৰিছোঁ। ক'ত কৰিছে? আমাৰ ইয়াৰ ব্ৰাঞ্চপুৰ জনজাতি মধ্য ইংৰাজী বিদ্যালয় কাটাচাপৰ অঞ্চলত। আমাৰ আজি শৈক্ষিক সভাখনৰ মূল বিষয়বস্তু এটা আছে, যিটো বিষয়বস্তুৰ কাৰণে আমি তিনিজন বিশেষ বক্তাক আমি নিমন্ত্ৰণ জনাইছিলোঁ। আমাৰ ইয়াৰ দায়িত্ব প্ৰবক্তা ইতিমধ্যে আমাৰ ইন্দ্ৰজিৎ গাম ছাৰে ইতিমধ্যে আমাৰ বক্তব্য প্ৰদান কৰি আছে। ইয়াৰ আগতে আমাৰ অধীৰ ৰাজখোৱাদেৱ আৰু আমাৰ ইন্দ্ৰজিৎ কাকতিদেৱে ইতিমধ্যে তেওঁলোকক বক্তব্য আগবঢ়াই গ'ল। আলোচনাৰ মুখ্য বিষয়টো আছিলে আমাৰ যে শ্ৰেণী আৰু শিক্ষাৰ্থী অনুপাতে বিদ্যালয়সমূহত শিক্ষকৰ অভাৱৰ কাৰণে ছাত্ৰ ছাত্ৰীসকলৰ ওপৰত পৰা শৈক্ষিক প্ৰভাৱ, উক্ত বিষয়ৰ ওপৰতে আমি আজি সামূহিকভাৱে আলোচনা কৰি আছোঁ। গতিকে ইয়াৰ কিবা চলুচন লওঁ বুলি আমি আশা কৰিছোঁ। আৰু পুৱাৰ পৰা কি কি কাৰ্যসূচী? পুৱাৰ পৰা আমি বৃক্ষৰোপণে আমাৰ কাৰ্যসূচী আৰম্ভ কৰিলোঁ। বৃক্ষৰোপণৰ পিছত আমাৰ পতাকা উত্তোলন হ'ল, পতাকা উত্তোলন আমাৰ সভাপতি বদিউল ইছলাম ছাৰে কৰিলে, তাৰপিছতে আমাৰ শহীদ তৰ্পণ কাৰ্যসূচী অনুষ্ঠিত হৈ গ'ল। আৰু এতিয়া আলোচনা চক্ৰ হৈ আছে, ইয়াৰ পিছত কি হ'ব? ইয়াৰ পিছত মুকলি সভা, মুকলি সভা, মুকলি সভাৰ চিফ গেষ্ট হিচাপে আমি আমাৰ অনুধক হিচাপে আমাৰ বিঅ' লখিমপুৰ শিক্ষাখণ্ডৰ বিঅ' বিনোদ মৰাং ছাৰক আমি নিমন্ত্ৰণ জনাইছোঁ। আৰু বিশিষ্ট অতিথি হিচাপে আমাৰ জিলাৰ সংস্থাৰ ৰঞ্জিত বৰুৱা আৰু বিপুল বৰুৱা, লগতে থানা ছাত্ৰদেৱ আছে, তেখেতলোকৰ পৰা আমি তেখেতলোকৰ সহযোগত আমি মুকলি সভা অনুষ্ঠিত কৰিম। এতিয়া আপোনাৰ ইয়াতে কোন কোন অঞ্চলৰ, জিলাখনৰ কোন কোন শিক্ষক আৰু কিমান শিক্ষক ইয়াতে আমাৰ ইয়াৰ আজি সভাখনত যোগদান কৰিছে? আমাৰ ইয়াত আজি এই আজি সভাখনত আমাৰ প্ৰায় লখিমপুৰ শিক্ষাখণ্ডৰ অন্তৰ্গত সদ্যহতে গোটেইখিনি আমাৰ মধ্য ইংৰাজী শিক্ষক সংস্থা যিহেতু, গতিকে গোটেই স্কুলবিলাক জড়িত হৈ আছে, সকলোৱে ইয়াত জড়িত হৈ আছে। গতিকে আমাৰ সকলোৰে সহযোগত এইখন অনুষ্ঠানটো আমি পাতিছোঁ। গতিকে লখিমপুৰৰ পৰা দীপ প্ৰতিম বৰাৰ ৰিপৰ্ট, AGNL।